প্রায় 2015ত সকলোৱে শুনিছিলোঁ যে SSC GD তোলাব 57,000 পোষ্ট, এতিয়া সেই 57,000 পোষ্ট 2015তো নোলাল, 16তো নোলাল, 17তো নোলাল, 18তো নোলাল, আজিলৈকে এতিয়ালৈকে আমি ভাল খবৰ এটা পোৱা নাই। কেতিয়া এই ভাল খবৰটো পাম? প্ৰায় 2 সপ্তাহমান আগতে এটা নিউজ ওলাইছিল যে SSC GD তোলাব 57,000 পোষ্ট, এখন নোটিফিকেশনও আহিছিল, তাত উল্লেখ কৰা আছিল 09/06/2018ত ওলাব SSC GD 57,000 পোষ্ট। সেই পোষ্টটো এতিয়ালৈকে ডিলে কৰি দিয়া হৈছে, অৰ্থাৎ পিছুৱাই দিয়া হৈছে, আৰু সেই পোষ্টটো এতিয়ালৈকে ওলোৱা নাই। কিন্তু আজি মই যিটো খবৰ লৈ আহিছোঁ সেইটো এটা গুড নিউজ, আৰু মই এতিয়ালৈকে গুড নিউজ বুলি নকওঁ, কাৰণ SSC GD কোনো ধৰণৰ বিশ্বাস কৰিবলগীয়া কথা নাই। আৰু এই SSC GD পোষ্টবোৰ পিছুৱাই গৈ থাকে, কেতিয়া ওলায় কেতিয়া নোলায় একেবাৰে সত্যতা প্ৰমাণ কৰিব পৰা নাই। যেতিয়া ওলাব নিশ্চয় এটা ভাল ভিডিঅ' পাব, কেনেকৈ এপ্লাই কৰিব লাগিব, কি কি লাগিব, কিমান হাইট লাগিব, কিমান চেজ লাগিব, সকলোবোৰ ডিটেইলছ উল্লেখ কৰিম। তাৰ বাহিৰেও আজিৰ এই ভিডিঅ'টোত উল্লেখ কৰিম SSC GD কিমান তাৰিখৰ পৰাই ওলাব অফিচিয়েল নটিফিকেশ্যন, কেনেকৈ চেক কৰিব বা কিমান তাৰিখে আপোনালোকে পাই যাব, তাক চেক কৰিবলৈ যাব লাগিব অফিচিয়েলি ৱেবছাইটত। ৱেবছাইটটো হৈছে SSC GD NIC.in। এই ৱেবছাইটটোত যোৱাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহিব, এই ইণ্টাৰফেচত তলফালে গৈ থাকিব আপোনালোকে নোটিছ যোনটো অপশ্যন দেখিছে, মই স্ক্ৰীনশ্বট দেখুৱাই দিছোঁ, তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ডাউনলোড হৈ যাব অফিচিয়েল নটিফিকেশ্যন, নটিফিকেশ্যনখন ডাউনলোড হোৱাৰ লগে লগে পোষ্টবোৰ দেখা পাব। আৰু 6 নম্বৰ লাইনটোত লিখাই আছে দ্য নটিছ অফ দ্য কনষ্টেবল CAPF NIASSF and Rifles in Assam Rifles Examination 2018 will be published on the website of the Commission on 21/07/2018। অর্থাৎ 2018ৰ 07/21 তাৰিখে আমি পাম অফিচিয়েলি ৱেবছাইটত নটিফিকেশ্যন, আৰু সেই দিনাৰ পৰাই চাগে আমি পাই যাম অফিচিয়েলি ৱেবছাইটৰ নটিফিকেশ্যনখনৰ লগতে আমি ফৰ্মখন, কেনেকৈ এপ্লাই কৰিব লাগিব বা সঁচা নে মিছা এতিয়ালৈকে যিহেতু গম পোৱা নাই, সকলোৱে চেক কৰিব পাৰিব। চেক কৰিবলৈ অফিচিয়েল ৱেবছাইটটো যাব, আৰু সকলোৱে অফিচিয়েল ৱেবছাইটবোৰ চেক কৰি থাকিব। অফিচিয়েল ৱেবছাইটটো হৈছে SSC GD NIC.in বা SSC.NIC.in। মই ৱেবছাইটটো ডিছক্ৰিপশ্যনত দি দিম, তাত ক্লিক কৰিব পাৰিব। পোষ্টবোৰ হৈছে CISF BISF, লগতে আসাম ৰাইফলছ, এনেকুৱা ধৰণৰ পোষ্ট থাকিব। টোটেল পোষ্ট থাকিব 57,000, আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিব 10 পাছ। এইটো এটা আমাৰ ভাল খবৰ, কাৰণ যদিহে পোষ্টটো ওলায়, যিহেতু এতিয়ালৈকে মিছা হৈ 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 বহুত দিন পাৰ হ'ল, এতিয়া যদি আমি 21 তাৰিখে এটা ভাল খবৰ পাওঁ তেনেহ'লে সকলোৰ বাবে এটা ভাল খবৰ। যদি কিবা ভাল নটিছ আহে বা ভাল নিউজ আহে তেনেহ'লে মই এইটো ভিডিঅ'ত সকলোতকৈ আগতে দি দিম, সেইবাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষত থকা ঘণ্টাৰিকাটো প্ৰেছ কৰিব নাপাহৰিব। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।